শ্রী শ্রী আঠখেলীয়া নামঘৰত মুখ্যমন্ত্রীর পত্নী ৰিণীতি ভূঞাশৰ্মা। পবিত্ৰ ভাদ মাহৰ তৃতীয়টো দেওবাৰে লোকে লোকাৰণ্য গোলাঘাটৰ ঐতিহ্যমণ্ডিত শ্রী শ্রী আঠখেলীয়া নামঘৰ আজি পবিত্ৰ ভাদ মাহৰ নাম উৎসৱত উপস্থিত হৈ মুখ্যমন্ত্রীর পত্নী ৰিণীতি ভূঞাশৰ্মা। মুখ্যমন্ত্রীর পত্নীক সংগ দিয়ে মন্ত্রী তথা স্থানীয় বিধায়িকা অজন্তা নেওগে। পূর্বানুমান অনুসরি গোলাঘাটৰ ঐতিহ্যমণ্ডিত শ্রী শ্রী আঠখেলীয়া নামঘৰত পুৱা পাঁচ বজাৰ পৰাই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা দহ সহস্ৰাধিকতকৈ অধিক ভক্তৰ সমাগম হয়। স্থায়ী বন্তি প্ৰজ্বলন গৃহত বন্তি প্ৰজ্বলন কৰিব নোৱাৰি বাহিৰত মুকলিকৈ সহস্ৰাধিক ভক্তই বন্তি প্ৰজ্বলন কৰাৰ লগতে প্ৰসাদ সংগ্ৰহ কৰিবলৈ কৰ্ণধাৰ সমিতিয়ে সুপৰিকল্পিতভাৱে নিৰ্মাণ কৰা স্থানত অসংখ্য ভক্তৰ ভিৰ হোৱা পৰিলক্ষিত হয়। পুৱাতে বিত্তমন্ত্রী অজন্ত নেওগ আৰু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ সহধর্মিনী ৰিণীতি ভূঞাশৰ্মাই শৰাই নৈবেদ্য আগবঢ়ায়। শর্মায় পোনপ্রথমবারের বাবে আঠখেলীয়া নামঘৰত উপস্থিত হৈ মনৰ ভাব প্ৰকাশ কৰে। এনেদৰে আজি খুব সুন্দর পরিবেশ আর আজি অজন্ত ইয়াতে মই আহা নাছিলো কেতিয়াও, আর আজি ভাদ মাহত আহিব পাই পেলাই খুব নিজকে সৌভাগ্য বুলিয়ে লাগিছে। আর এনেকুৱা খুব জয়াল আর সদায় শুনি আছিলো, কিন্তু আজি আহি পেলাই সেৱাটো লৈ আশীর্বাদ লৈ খুবই ভাল লাগিছে। আজি ভাদ মাহ আহিব, কামখিনি সম্পূর্ণ করে বাইদেউর অলরেডি মুখ্যমন্ত্রী কথা পাতিছে যে হয়তো যে উদ্বোধনীটো হব তেখেতর হাত দিয়ে হব বাইদেউ, আর নিশ্চয় আহি থাকিব বাইদেউর। সোমবার কারণে আমার আঠখেলীয়া নামঘৰত ৰিণীতি ভূঞা মুখ্যমন্ত্রী ডাঙৰ পত্নীয়ে আর সঞ্চালক আমার নিউজ লাইভ তেখেত আহি নামঘৰত আশীর্বাদ লোবলে আহিছে। আৰু আমি সঁচাকৈ সকলোৱে আঠখেলীয়াবাসী বা গোলাঘাটবাসী আনন্দিত হৈছোঁ আৰু আশা কৰিছোঁ যে তেখেতৰ স্বামীয়ে যিখিনি ৰাজকাৰ্য কৰি আছে সেইখিনি কৰিবলৈকে সাহস দিয়ক, আৰু পত্নী হিচাপে তেখেতৰ যাতে সহযোগিতা কৰিব পাৰে তাৰ কাৰণে আমি সকলোৱে তেখেতক আশীৰ্বাদ দিছোঁ, আৰু পৰিয়ালটো যাতে সুখে সন্তোষে থাকে তাৰ কাৰণেও মই আশীৰ্বাদ দিছোঁ। আৰু এবাৰ আপোনালোকে দেখিছে যে আমাৰ মুখ্যমন্ত্রী ডাঙৰীয়া যোৱা বছৰ এই নামঘৰলৈ আহিছিলে, আৰু নামঘৰলৈ আহোঁতে মুখ্যমন্ত্রী ডাঙৰীয়াই এই নামঘৰৰ উন্নয়নৰ কাৰণে ইয়ার ভোগঘর বনাবর কারণে আর অন্যান্য যিখিনি আমার আন্তঃগাঁথনি আছে সেই আন্তঃগাঁথনি নির্মাণ করবর কারণে 2 কোটি টাকা আমাক দিছে আন্তাই ফান্ডৰপৰা। গতিকে সেইকাৰণে তেখেতক আমি নামঘৰৰ হৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, আর সেই কামখিনি আমি ভাদ মাহ শেষ হওয়ার পিছতে আমি আরম্ভ কৰিম। আঠখেলীয়া নামঘৰৰ পৰা পৰাগ বৰুৱাৰ ৰিপৰ্ট, জননী লাইভ।